স্বাগতম জনাইছো। CJM লক্ষীমপুৰ চিফ অৰ্থাৎ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লক্ষীমপুৰত খালী হৈছে 4টা পিয়নৰ পদ। এই পদসমূহৰ ডিটেইলছসমূহ হৈছে এনেধৰণৰ, পদৰ সংখ্যা হৈছে 4টা, ইয়াৰে 3টা থাকিব আনৰিজাৰ্ভড কেটেগৰীৰ কাৰণে আৰু 1টা থাকিব ST প্লেইনছৰ কাৰণে। এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব ক্লাছ 8 পাষ্ট। আৰু ইয়াতে এটা চৰ্ত দিছে যে যিসকল কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী বা তাৰ ওপৰত কোৱালিফিকেশ্যন অৰ্জন কৰিছে তেওঁলোকে এই পদত আবেদন কৰিব নোৱাৰিব। প্ৰিফাৰেঞ্চ দিয়া হ'ব কেণ্ডিডেট হেভিং এক্সট্ৰা কোৱালিফিকেশ্যন লাইক ড্ৰাইভিং, ইলেক্ট্ৰিকেল ৰিপেয়াৰিং নলেজ এণ্ড আদাৰ। যিবিলাক কেণ্ডিডেটৰ গাড়ী চলোৱা নাইবা ইলেক্ট্ৰিকেল ৰিপেয়াৰিং কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব তেওঁলোকক বা অন্যান্য স্কিল থকা কেণ্ডিডেটসমূহক প্ৰিফাৰেঞ্চ দিয়া হ'ব। পে স্কেল হৈছে 12,000-37,500 আৰু গ্ৰেড পে থাকিব 3,900। ইয়াৰ এজ লিমিট হ'ব 18-43 বছৰ। এজৰ কাট অফ ডেট হ'ব 1 জানুৱাৰী 2022। এজ ৰিলেক্সেশ্যন থাকিব গভৰ্ণমেণ্ট টাৰ্মছ অনুযায়ী। ইণ্ডিয়ান নেশ্যনেল হ'ব লাগিব নেশ্যনেলিটিত। কেনেদৰে আবেদন কৰিব? আবেদন কৰিবলৈ হ'লে কেণ্ডিডেটসকলে এছাম গেজেট পাৰ্ট 9 ফৰ্মখন ডাউনলোড কৰিব লাগিব, ডাউনলোড কৰি প্ৰিণ্ট কৰি ল'ব, নাইবা কিতাপৰ দোকানত কিনিবলৈ পোৱা যায়। তাৰপিছত সেই ফৰ্মখন ভালদৰে ফিল আপ কৰিব লাগিব, তাত ফটো দুকপি গাঁঠিব লাগিব, লগতে যিখিনি কোৱালিফিকেশ্যন আৰু ৰিকুৱাৰ্ড ডকুমেণ্টছ থাকিব গোটেইখিনিৰ এটা এটা কপি লগত গাঁঠিব লাগিব, আৰু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি থাকে তাত গাঁঠি কিনে এই পোষ্টেল এড্ৰেছটোত দ্য অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লক্ষীমপুৰ নৰ্থ লক্ষীমপুৰ এই এড্ৰেছত পঠিয়াব লাগিব। আৰু এপ্লিকেশ্যনখনৰ ওপৰত ব্লক লেটাৰ্ছত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন বুলি লিখিব লাগিব। ইম্পৰ্টেণ্ট ডেটসমূহ হৈছে আবেদনৰ প্ৰথম তাৰিখ হৈছে 22 ফেব্ৰুৱাৰী 2022 আৰু লাষ্ট ডেট হৈছে 23 মাৰ্চ 2022। ষ্টেণ্ডাৰ্ড ফৰ্মখন এই লিংকটোত ডাউনলোড কৰিবলৈ পাব আমাৰ ৱেবছাইটত। ডাউনলোড ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি যিটো অপশ্যন আছে মই ডেছক্ৰিপশ্যনত লিংকটো আপোনালোকৰ বাবে প্ৰভাইড কৰিম।